নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মই প্ৰতীক্ষাই এছপি নিউজ আছামিজৰ অন্য এটি নতুন ভিডিঅ'লৈ। আপোনালোকৰ বাবে লৈ আহিছোঁ এটি সুন্দৰ ভিডিঅ', আদৰি ল'ব বুলি আশা কৰিছোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা কহুৱা বনৰ চাহ ধাৰাবাহিকত অভিনয় কৰা বীৰ আচলতে কোন হয়, ক'ত ঘৰ, কাৰ সৈতে তেওঁৰ ৰিয়েল লাইফত প্ৰেমৰ সম্পৰ্কত আছে সকলো জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰিব, শেষলৈকে চাই থাকিব, তেতিয়াহে তেওঁৰ বিষয়ে জানিব পাৰিব। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰং চেনেলত সম্প্ৰচাৰিত হৈ থকা কহুৱা বনৰ চাহ ধাৰাবাহিকত অভিনয় কৰা বীৰৰ প্ৰকৃত নাম হৈছে পৰাগ বৰুৱা। পৰাগ বৰুৱাৰ ঘৰ হৈছে চৰাইদেউ জিলাৰ সাপেখাতিৰ ধুনীয়া পথাৰত। জনপ্ৰিয় অভিনেতাজন জন্ম হৈছিল 25 মাৰ্চ তাৰিখে। এতিয়া জানো আহকচোন তেওঁ পৰিয়ালৰ বিষয়ে। হয়, তেওঁ পৰিয়ালত আছে মাক, দেউতাক, এজন ককায়েক, এগৰাকী নবৌৱেক, ভতিজা আৰু তেওঁ ভনীয়েক। তেখেতৰ দেউতাকৰ নাম হৈছে পূৰ্ণানন্দ বৰুৱা আৰু মাকৰ নাম হৈছে কুসুম ফুকন। জনপ্ৰিয় অভিনেতাজনৰ শিক্ষা জীৱনৰ বিষয়ে চাবলৈ গ'লে তেওঁ NSD নতুন দিল্লীৰ পৰা ডিগ্ৰী লাভ কৰে। তাৰ পাছতেই তেওঁ JB কলেজৰ পৰা অসমীয়া বিভাগত ডিগ্ৰী লাভ কৰে। তাৰ পাছতেই তেওঁ কটন কলেজৰ পৰা মাছ কম ডিপ্ল'মা লাভ কৰে। জনপ্ৰিয় অভিনেতাজন 2005 চনৰ পৰাই নাটকৰ সৈতে জড়িত। 2018-22 চনত তেওঁ NST ৰেপাৰটৰী কোম্পানীত গেট এ অভিনেতাৰূপে 4 বছৰ জড়িত থাকে। তাৰ উপৰি তেওঁ 50খনৰো অধিক অসমীয়া হিন্দী নাটকত অভিনয় কৰে। তেওঁ অভিনয় কৰা চিনেমাকেইখনৰ নাম হৈছে বৰ্ষাৰণ্য অন্তৰী। তেওঁ অভিনয় কৰা জীৱনৰ প্ৰথমখন অসমীয়া ধাৰাবাহিকৰ নাম হৈছে কহুৱা বনৰ চাহ। লগতে তেওঁ অস্তৰাগ, বাৰিষ আদি কৰি কেইবাখনো নাটক ৰচনা কৰাৰ উপৰি তেওঁ কহুৱা বনৰ চাহ ধাৰাবাহিকখনত অভিনয় কৰাৰ লগতে কাহিনী চিত্ৰনাট্য কৰিছে। জনপ্ৰিয় অভিনেতাজন বৰ্তমান ছিংগুল আছে নে ৰিলেশ্যনশ্বিপত আছে এতিয়া আমি জ্ঞাত নহয়, যেতিয়া জানিম নিশ্চয় আপোনালোকক অৱগত কৰিম। বন্ধু বান্ধৱীসকল, আপোনালোকে তেওঁ অভিনয় চাই কেনে পাইছে নিশ্চয় এটা কমেণ্ট কৰি জনাব। আপোনালোকৰ বহুমূলীয়া সময়কণ দি ভিডিঅ'টো চোৱাৰ বাবে অন্তৰৰ পৰা অশেষ ধন্যবাদ জনাইছোঁ। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। ধন্যবাদ।